নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত মই বেটনভেট চি স্কিন ক্ৰীমৰ বিষয়ে আলোচনা কৰিম। এই বেটনভেট চি স্কিন ক্ৰীমটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ MRP কিমান আৰু কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, এই ক্ৰীমটো ব্যৱহাৰ কৰিলে স্কিন সঁচাকৈ বগা হয়নে, আৰু এই বেটনভেট চি স্কিন ক্ৰীমটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি অসুবিধা হ'ব পাৰে আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, বেটনভেট চি স্কিন ক্ৰীমটো মেনুফেকচাৰ কৰিছে গ্লেক্সোস্মিথক্লাইন ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড, আৰু ইয়াত থকা মূল উপাদানসমূহ হ'ল ইয়াতে বেটামেথাছন আছে আৰু ইয়াতে ক্লিঅকুইনল আছে। বন্ধুসকল, এই পেকটো 30 গ্ৰামৰ পেক হয় আৰু ইয়াতে বেটামেথাছন আছে 0.10% আৰু ইয়াতে ক্লিঅকুইনল আছে 3%। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, এই পেকটোৰ মূল্য হ'ল 53 টকা আৰু এই বেটনভেট চি স্কিন ক্ৰীমটো মাইক্ৰবিয়েল ইনফেকশ্যন, ফাংগাল ইনফেকশ্যন, স্কিন ৰঙাবৰণ হোৱা, স্কিন ফুলি উঠা, বেক্টেৰিয়েল ইনফেকশ্যন আৰু শৰীৰত হোৱা যিকোনো ধৰণৰ স্কিনৰ ইনফেকশ্যন দূৰ কৰাৰ কাৰণে ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই বেটনভেট চি ক্ৰীমটো মুখৰ ছাল বগা কৰাৰ বাবে ব্যৱহাৰ নকৰিব। এই ক্ৰীমটো অকল চৰাইচিছ আৰু ডাৰ্মাটাইটিছ আৰু স্কিনত যিকোনো ধৰণৰ ইনফেকশ্যন হ'লে ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই বেটনভেট চি স্কিন ক্ৰীমটো ষ্টেৰইড হিচাপে কাম কৰে। এই ক্ৰীমটো ফেয়াৰনেছ ক্ৰীম হিচাপে আপোনালোকে দীৰ্ঘ সময় ব্যৱহাৰ নকৰিব, কৰিলে আপোনাৰ স্কিনত প্ৰব্লেম হ'ব পাৰে আৰু আপোনাৰ স্কিনটো ডেমেজ হৈ যাব পাৰে। বন্ধুসকল, যদি কোনো লোকৰ স্কিনত ক'লা দাগ পৰি যায়, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই ক্ৰীমটো ব্যৱহাৰ কৰিব পাৰে। যদি কোনো ব্যক্তিয়ে মুখৰ পিম্পল আঁতৰোৱাৰ কাৰণে এই ক্ৰীমটো ব্যৱহাৰ কৰে, তেন্তে পিম্পল বৃদ্ধি হৈ যাব আৰু ছালৰ সমস্যা হৈ থাকিব। বন্ধুসকলে, বেটনভেট চি ক্ৰীমটো যিসকল লোকৰ প্ৰোৰিটাছ আৰু পেম্পিগাছ, ভলগাৰিছ, চৰাইচিছ, ডাৰ্মাটাইটিছ আৰু চিবৰইক যিবিলাক ডাৰ্মাটাইটিছ হয়, সেইবিলাক বেমাৰত ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যদি কোনো লোকৰ এলাৰ্জি প্ৰব্লেম হৈ থাকে, তেন্তে এই ক্ৰীমটো আপোনালোকে ব্যৱহাৰ কৰাৰ আগতে ডক্টৰৰ পৰামৰ্শ ল'ব। বন্ধুসকল, এই বেটনভেট চি স্কিন ক্ৰীমটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ স্কিন ৰেডনেছ, স্কিন জ্বলন ভাৱ, ইচিং, ছালৰ ওপৰত তৰফ গুচি যোৱা, ছালত নমহা সমস্যা আদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। বন্ধুসকল, এই ক্ৰীমটো আপোনালোকে আপোনাৰ যিটো অংশত ইনফেকশ্যন হৈছে সেইটো অংশ ভালদৰে আপোনালোকে পানীৰে ধুই ল'ব, চাফা কৰি ল'ব আৰু সেইটো অংশত কাপোৰেৰে মুচি কিনে আপোনালোকে আক্ৰান্ত অংশত লগাব। এই ক্ৰীমটো আপোনালোকে দিনত 2 বাৰ অথবা ডক্টৰৰ পৰামৰ্শ অনুসৰি ব্যৱহাৰ কৰিব পাৰে। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে, প্লিজ এটা লাইক কৰি দিব আৰু এই বেটনভেট চি স্কিন ক্ৰীমটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।